হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ মই মোৰ ইউটিউব ভিডিঅ'লৈ। আজি চাওক আমি শিকিম কিদৰে আপুনি জবা ফুলৰ কাটিং লগাব পাৰিব। তো মই অলৰেডি লগাই থৈছোঁ বহুতকেইটা কাটিং। তো এইটো জাষ্ট আপোনালোকক দেখুৱাবলৈ কাৰণে এটা সৰু ডালৰ সৰুকৈ কাটি লৈছোঁ, কাৰণ এই মগটোত কাপটো বৰ ডাঙৰ নহয়। অলৰেডি ইয়াত গুটি দিছিলোঁ কিন্তু গুটিটো নোলালে। ছাইডতেই চাওক, এইটো আমাৰ ডালিয়া এটা ওলাইছে। পাছত ছাইডৰ পৰা এইটো উঠাই ল'ম। এতিয়া এইটো ছাইডত মই কাটিংটো লগাই থওঁ বুলি ভাবিছোঁ, কাৰণ ইয়াত আপোনাৰ অলৰেডি চব দিয়া আছে, কক'পিট মাটি আৰু কম্প'ষ্ট চব মিক্স কৰি থোৱা আছে, যিটোৰ কাৰণে এইটো অলৰেডি ৰেডি হৈ আছে। এই কাপটো আমি ইয়াত থৈ দিছিলোঁ এইকেইটাৰ নিচিনাকৈ। এইকেইটাত আপোনাৰ ইয়াত চাওক, এয়া নাৰ্জী আৰু এয়া আমাৰ বেলি ফুল, ছানফ্লাৱাৰ যিটো আমি লগাইছিলোঁ চিড দুটা দিছিলোঁ। ইয়াৰ এটা ওলাইছে, এইটোতো কেইবাটাও দিছিলোঁ কিন্তু এই দুটাই ওলাইছে। তো ডালিয়াও কেইবাটাও দিছিলোঁ, প্ৰায় 5-4টামান দিছিলোঁ, কিন্তু এটাহে এইটো দেখিছে, এটাহে ওলাইছে। কিন্তু এইটো ওপৰত দিয়া নাছিলোঁ, সেইদিনাখনি মই উলিয়াই গুটিটো ওলাই আকৌ ওপৰত দিয়াতহে এইটো ওলালে। হয়তো চাগে মই বেছি দহলৈ দি দিছোঁ। গুটিটো যেতিয়া আমি সদায় পচাওঁ তেতিয়া আমি চাই ল'ব লাগে যে গুটিটোৰ ছাইজটোৰ ওপৰতহে ডিপেণ্ড কৰে। গুটিটো যিমান ডাঙৰ হয় আমি সিমানেই তললৈ দিব লাগে, আৰু গুটিটো যিমানেই পাতল হয় আমি সিমান ওপৰত দিব লাগে। এইটো আপোনাৰ ডালিয়াৰ হয়, বহুত পাতল থাকে গুটিটো, ওপৰত দিব লাগিছিল। মই বেছি ভিতৰলৈ দহকৈ দিয়াৰ কাৰণে এইটো নোলালে সম্ভৱ, মই ভাবিছোঁ দেই এইটো। কাৰণ যেতিয়া মই এই গুটিটো ওপৰত দিলোঁ, চাওক কি ধুনীয়াকৈ এইটো ৰিজাল্ট দেখিছে। এইকেইটাৰ লগতে দিয়া এইকেইটা ওলাই গ'ল, এইটো ভিতৰলৈ থকাৰ কাৰণে নোলাইছিল বেছি দহত। সেইকাৰণে গুটি আচলতে যিমান সৰু হয় সিমান ওপৰলৈ দিব লাগে। এতিয়া এইটোৰ ৰিজাল্ট আমি পাই থাকিম লগতে। এতিয়া মই এইটো কাটিং দেখিছে, এইটো আমাৰ জবা ফুলৰ কাটিং হয়, এইটো আমি ইয়াত লগাম। তো যেতিয়া আপুনি কাটিং লগাব তেতিয়া এইটো দেখিছে কেনেকৈ কাটা আছে, এনেকৈ কাটিব তলটো, তেতিয়া আপোনাৰ বেছি ভাল হয়। মই যেতিয়াই মই কাটিং বহুত লগাইছোঁ, গোলাপ ফুল আৰু জবা ফুলৰ কেইবাবাৰো মই কাটিং লগাই ভাল ৰিজাল্ট পাইছোঁ। তো এনেকৈয়ে কাটিছিলোঁ মই। তো আপোনালোকক সেইকাৰণে কৈছোঁ, যেতিয়া আপোনালোকে কাটিং লগাই যিটো আপুনি মাটিত দিব সেইটো চাইড এনেকৈ কাটিব, আৰু ওপৰতো এনেকৈ পাৰিলে এইটো মম গলাই এইটো ওপৰত লগাই দিব। তেতিয়া আচলতে কি হয়, কথাটো ওপৰৰ পৰা বস্তুটো শুকাই নাযায়। এতিয়া যিহেতু বৰষুণ দি থাকে, পটককৈ নুশুকায়, সেইকাৰণে মই বৰ বিশেষ একো দিয়া নাই ইয়াত ওপৰত। তো কয় বহুতে এনেকৈ কৰিব সেনেকৈ কৰিব, বাট মই যিমানবাৰ কাটিং লগাইছোঁ এনেকৈয়ে লগাইছোঁ আৰু বহুত ভাল ৰিজাল্ট পাইছোঁ। আপোনালোকক শেষত মই দেখুৱাম মোৰ বাকীকেইটা কাটিং কি ধুনীয়া হৈছে। তো এয়া চাওক, সেইটো আমি যেতিয়া কাটিম এইটো মাটিটো তৈয়াৰ কৰি ল'ব, আৰু লগতে আপুনি এনেকৈ এইটো জাষ্ট অকণমান দবাই দিলেই হৈ গ'ল। খালি এটাই চাব, এইটো যাতে লৰচৰ নহয় বস্তুটো। তো আমি আকৌ তাক নিজৰ জেগাত ৰাখি দিছোঁ, কাৰণ ইয়াত ৰ'দ পৰে, অলপ ৰ'দ দিলে। তো এইকেইটা আকৌ পুনৰ জেগাত থৈ দিছোঁ। লগতে এয়া চাওক, স্নেক প্লাণ্ট, ইয়াৰ আজিও একো ৰিজাল্ট নাই ওলোৱা। তো এনেকৈ আমি লগাব লাগে কাটিং। তো ব'লক মই আপোনাক দেখুৱাই আছোঁ আৰু মোৰ কি কাটিং লগাইছিলোঁ তাৰ ৰিজাল্ট। এয়া চাওক, এইটো মই কাটিং লগাইছিলোঁ বগনভেলিয়াৰ, দেখিছে এই দুটা কি ধুনীয়াকৈ বৰষুণত হেৰি হৈছে, এতিয়া পাত ওলাইছে। এয়া চাওক, এনেকৈ তলত ওলোৱা ঘাঁহবোৰ আমি লগতে উঘালি নিদিলে পাছলৈ এইবোৰে বৰ বেয়া কৰে। তো সেইকাৰণে উঘালি দিছোঁ সিহঁতক। আৰু এইটো বগনভেলিয়াৰে হয়, এইটোৰো মই কাটিঙে লগাইছিলোঁ। চব কি ধুনীয়া ৰিজাল্ট ওলাইছে। আৰু এইটো হৈছে তগৰো কাটিং লগালে হয়, এইটো মই কাটিঙে লগাইছিলোঁ। তো কাটিঙৰ পৰাই এতিয়া যিটো লৈছোঁ ডাল তেনেকৈ সৰু আছিল, তো সেইটো অলৰেডি পোতা গ'ল। আৰু এইটো এনেকৈ সেই হেৰিটোৰ পৰাই এনেকৈ এইখিনি ওলাইছে। চাওক কি ধুনীয়া। এইবাৰ প্ৰথম ফুলো লাগিছিল এপ্ৰিলত, এইটোৰ এপাহ লাগিছিল। তো এইটো চাওক, এইটো কাটিং কি ধুনীয়া হৈছে। তো বৰ বিশেষ কাটিং লগাবলৈ হ'লে যে ভিডিঅ'ত দেখা গোটেইখিনি বস্তু লাগিবই বা তেনেকুৱা নহয়। আপুনি লগাব জানিলে চব ভাগেই হ'ব। আৰু বিশেষকৈ মই আপোনালোকক দেখাবলৈ আনিছোঁ এইটো। এয়া চাওক, এইটো জবা হয়, এইজোপাও মই কাটিঙৰ